Hey friend, কি খবর আপোনালোকৰ আশা কৰো সকলো ভালে আছে আৰু আমাৰো ভাল আৰু আপোনালোক সকলোকে মোৰ আকৌ নতুন এটা ভ্লগলৈ স্বাগতম জনাইছো আৰু এতিয়া এটা মোক পার্সেল দি গৈছে পার্পলত কিবা অৰ্ডাৰ দিছিলো তাৰে দি গৈছে তো এতিয়া মই এটা আনবক্সিং কৰিম আৰু আপোনালোকক দেখাম ইয়াতে কি কি দিছো তো বলক মোৰ ভিডিওটো এনজয় কৰক আৰু যেনে যেনে মোৰ চেনেলত নতুন আহিছে প্লিজ সাবস্ক্রাইব কৰিব আৰু যদি ভিডিওটো ভাল লাগে তেতিয়া লাইক কৰি দিব তো বলক ফ্ৰেণ্ড এইটো হৈছে মোৰ পার্সেলটো I will use the face scrub. Friend, my dear Bora Hajese, Dalir Bora, Kitisama Kola, Bora Dise, Hedelota, Nora Hingerba, Casadulokia, Ada, Nohur, and Tazanova, and Tazanova. Our friend of Lokam Kalkar Bora was a high like Bora when I make it. বড়া ডালির বড়া ভাল লাগে কব ডালি দিছো আমার ডালি দিছে ডালি বড়া ডালি দিছো কইছিনে মানা মেদি আৰু ইতিয়া খাম ফ্ৰেণ্ড মই ইতিয়া জিমলে কৈ আছো আৰু আপোনালোকক দেখাই থৈছো Friend, my Jimmy Jote as a video of another Pahori goes to look into a correct video clip as a lay to as a Abnulko command the Hadisu. My push up Maria Silo, that a video. এতিয়া গাখীৰ গৰম কৰি আছো আৰু আৰু মই এতিয়া জিমৰ পৰা আহি পালো আৰু আহি পালে ভোক লাগে কিবা খাব মন যায় আৰু এতিয়া ভাবিছো যে গাখীৰ খাম অকণমান গাখীৰ হৰলিক্স আৰু আৰু মোৰ ভিডিঅটো এতিয়া সামৰিছো আশা কৰিছো আপোনালোক সকলোৱে মোৰ ব্লগটো চাই ভাল পাব আৰু যেনে যেনে মোৰ চেনেলত নতুনকৈ আছে প্লিজ সাবস্ক্রাইব কৰি দিব তেতিয়াহ'লে আহিছো নতুন ভিডিঅ'লৈ বাই বাই আৰু মোৰ ভিডিঅটো সম্পূৰ্ণ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছো তেতিয়ালৈ আহিছো অন্য এটা ভিডিঅ' লৈ বাই টেক কেয়াৰ শুভৰাত্ৰি